মানুষ ঠিকই দি আছে। এজোপাই গছ আছে কিন্তু ইয়াৰ লাগন আৰু ঠিকে আছে, ৰোৱা নাই বস্তুটো, ধৰক মৰা নাই, অকল ছাগলী গোবৰ, গৰু গোবৰ ইত্যাদি দিয়ে এইবিলাকক ডাঙৰ দীঘল কৰা হৈছে। এইটো এটা এনেকুৱা হৈ গৈছে, এইটো এটা হৈ গৈছে, এই আছে এইটো মোটামুটি এনেকুৱা হৈ গৈ আছে। এইটো বস্তুটো কি কৰিলে ভাল হ'ব জনাবচোন, এনেকুৱা হৈ গৈছে সেইটো। আপোনাৰ সময় উলিয়াৰ মাজতো কৰা হৈছে, সেইখিনি চাওক। আৰু লগতে দেখাই দি আছোঁ, এইজোপা হ'ল পালেং গছ, গুটি ফচল ৰখা আছে এনেকৈ।